Hello and welcome to the second part of the diminished chords. আজি মই দেখাম যে diminished chord আমি কেনেকৈ ইউজ কৰিব পাৰোঁ ধুনীয়া কৰিব কাৰণে এটা ভেৰি সিম্পল প্ৰগ্ৰেশ্যন যদি ধুনীয়া কৰিব লাগে আমি diminished chordৰ কিন্তু তাত বহুত ব্যৱহাৰ আছে তো জানিবৰ কাৰণে চাই থাকক আজিৰ ভিডিঅ' আৰু যদি ভাল লাগে কিবা শিকিবলৈ পায় তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ কেতিয়াও নাপাহৰিব লেটছ ষ্টাৰ্ট তো ভিডিঅ'টো চোৱাৰ আগতে মই ক'ম যদি আপোনালোকে diminished chord নেজানে তেনেহ'লে মোৰ ফাৰ্ষ্ট পাৰ্টটো চাই ল'ব তাত মই diminished chord কেনেকুৱা হয় কেনেকৈ গঠিত আমাৰ শেপছ কি হয় আৰু কিছুমান ট্ৰিক্স মই তাত দেখাই থোৱা আছে তো আই হাইলি ৰেকমেণ্ড যে সেইটো ভিডিঅ' আপোনালোকে চাই লওক তাৰপিছত এইটো ভিডিঅ' চাব যদি জানে আগবাঢ়িব পাৰোঁ কেছ নাই তো আমি ক'ত diminished chords আমি ইউজ কৰিম নম্বৰ 1 ধৰক আমি 1 chordত আছোঁ C অ'কে C ইজ 1 নম্বৰ chord তাপা আমি ৰিলেটিভ মাইনৰলৈ যাম A মাইনৰ ওকে C পৰা A মাইনৰ তো আমি ভেৰি সিম্পলি আমি বস্তুটো আকৌ ধৰক A মাইনৰ পৰা C লৈ আহিম হয়নে তো ইয়াক ধুনীয়া কৰিবলৈ মই কি কৰোঁ কেতিয়াবা মই তাত মেজৰ 7 chords ইউজ কৰোঁ তো C জেগাত মই C মেজৰ 7 ইউজ কৰিম আৰু A জেগাত কেতিয়াবা A মাইনৰ কেতিয়াবা মাইনৰ 7 কিবা এটা ইউজ কৰিম আৰু তো শুনি চাওঁ কেনেকুৱা হয় হয়নে শুনিবলৈ বেয়া লগা নাই কিন্তু এইটোক আৰু ধুনীয়া কৰিবলৈ হ'লে আমি diminished chord ইউজ কৰিব পাৰোঁ কেনেকৈ 1 chordৰ পৰা 6 chordলৈ যাওঁতে হয়নে C বেছ নোটকেইটা যদি চাই যাওঁ আমি C তাৰপিছত A হয়নে বেছ নোটকেইটা A কিন্তু তাৰ মাজত আমি দুটা নোট থাকে এটা B এটা B ফ্লেট নহয়নে তো এই B নোটটো আমি ইউজ কৰিব পাৰোঁ আৰু সেইটো জেগাত আমি এটা diminished chord দিব পাৰোঁ অতি সৰুকৈ জাষ্ট ফৰ 1 বিট আমি তাত দিব পাৰোঁ কেনেকৈ হয়নে চাওক হয়নে যিটো বস্তু আমাৰ আছিলে সেইটো আমাৰ এতিয়া হ'ল বা A মাইনৰ পৰা যেতিয়া আমি C লৈ আহিছোঁ তেতিয়াও আমি ইউজ কৰিব পাৰোঁ মই প্ৰথমবাৰ ফুল diminished ইউজ কৰিছোঁ এবাৰ হাফ diminished ইউজ কৰিম কথা একেটাই এই chordটো মই ইউজ কৰিম তো হয়নে তো আমি যেতিয়া ৰিলেটিভ মাইনৰলৈ যাওঁ তেতিয়া যিটো ৰুট থাকে চিৰ পৰা যদি আমি ৰিলেটিভ মাইনৰ A মাইনৰলৈ গৈছোঁ ৰুটৰ পৰা এটা সেমিটোন আগত যিটো নোট আছে তাৰ diminished আমি খেলিব পাৰোঁ ওকে প্লাছ এইটো 7th নোটো হৈ যায় B নোট হৈ যায় নহয়নে বিটো এনেও diminished পৰে আমাৰ 7 নম্বৰটো তো ঘূৰি আহোঁতেও আমাৰ সেইটো কৰিব পাৰে দ্যাটছ দ্য চিম্পলেষ্ট ৱে নেক্সট আমি যদি এইটো প্ৰগ্ৰেশ্যনকৈ আগবঢ়াওঁ ধৰক আমাৰ C মেজৰ 7ৰ পিছত আমাৰ ধৰক Fলৈ যাওঁ F মেজৰ 7 G ডমিনেণ্ট 7 তো Fৰ পৰা আমি G লৈ গৈছোঁ তো Fৰ পৰা G লৈ যাওঁতে কিন্তু আমাৰ মাজত আমাৰ এটা নোট আছে F sharp তো আমি F sharp diminished তাত ভৰাই দিব পাৰোঁ তো হয়নে তো গোটেইটো যদি মই বজাই চাওঁ যিটো মই প্ৰথমতে বজালোঁ তো দেখিলেনে কেনেকৈ আমি দুটা যদি কৰ্ড থাকে একেলগে F G ধৰক বা Fৰ পৰা যদি A মাইনৰলৈ গৈছোঁ তেতিয়াও আমি মাজত যিটো নোট থাকে তাত এটা আমি diminished খেলিব পাৰোঁ হাফ diminished খেলে ফুল diminished কৰে ডেট ইজ একৰ্ডিং টু ইয়ৰ টেষ্ট এতিয়া ধৰক মাইনৰ বা মাইনৰ গ'লেও হ'ব যেনেকৈ D মাইনৰ 7 ধৰিছোঁ মই ইয়াত আৰু E মাইনৰ 7 আছে চ' D মাইনৰ 7ৰ পৰা E মাইনৰ 7ত যাওঁতে এটা মাজত D sharp নোট এটা থাকে তো আমি তাত হাফ diminished ফুল diminished যি লাগে আমি বজাব পাৰোঁ
সৰি হাফ ডিমিনিছ দিলোঁ ফুল ডিমিনিছ দিলে হ'ব নিজৰ কথা আপোনালোকে কিটো কৰ্ড দি আপোনালোকে ভাল পায় হয়নে তো দুটা যেতিয়া কৰ্ড থাকে জাষ্ট এটা টোন ডিফাৰেঞ্চত যদি এটা কৰ্ড থাকে চিৰ পৰা ডি ধৰক বা ডি পৰা ই আছে বা এফৰ পৰা জি আছে বা এফ চাৰ্প পৰা জি চাৰ্প আছে তাৰ মাজৰ যিটো নোট থাকে তাত আমি ডিমিনিষ্ট খেলিব পাৰোঁ আৰু ডিমিনিষ্ট বজালে কি হয় অকণমান টেনশ্যন ক্ৰিয়েট হয় টেনশ্যন ক্ৰিয়েট হোৱাৰ পিছত পিছৰ নোটটো পিছৰ কৰ্ডটো শুনিবলৈ বহুত ধুনীয়া হৈ যায় যেনেকৈ চাব এতিয়া মই কি কৰিছিলোঁ প্ৰথমতে চি মেজৰ 7 এ মাইনাৰ 7 হয়নে তাৰপিছত আকৌ এ মাইনাৰৰ পৰা মই চি মেজৰ 7 লাগিছিলোঁ তো সেইটো বস্তুটো বজাওঁতে চিম্পলি যদি বজাওঁ বস্তুটো কেনেকুৱা হ'ব বেয়া লগা নাই বৰ বেয়া লগা নাই কিন্তু এই চি মেজৰ 7 কৰ্ডটোৰ এমফেচিছটো আৰু ভাল কৰিব পাৰিম যদি তাৰ আগত আমি এটা টেনশ্যন দিব পাৰোঁ আৰু সেই টেনশ্যন কিহে দিয়ে ডিমিনিছ কৰ্ডে দিয়ে তো ইয়াৰ আগত যদি এই চি মেজৰ 7টোৰ আগত যদি আমি এটা বি ডিমিনিছ লগাই দিওঁ তেতিয়া কিন্তু এই চি মেজৰ 7ৰ যিটো চাউণ্ড হয় চাউণ্ডটোৰ বেলেগ এটা ৱেলে বেলেগ এটাই ফিল দি দিয়ে মানে মোৰ ভাল লাগে কৰি চাব পাৰে সেইটো মই দেখাই দিওঁ এতিয়া তো ইজিটো মই আকৌ এবাৰ দেখাই লৈছোঁ এতিয়া ডিমিনিছ লগাই কৰিম নহয়নে তো so this is the tension and this is the release হয়নে তো এইটো ট্ৰিক আপোনালোকে ইউজ কৰিব পাৰে ডিমিনিছ কৰ্ডৰ ক্ষেত্ৰত বা আমি ডাইটনিকেলি যেতিয়া আমি যাওঁ মানে আমি চি ডি মাইনাৰ ই মাইনাৰ এফ জি 7 এ মাইনাৰ আকৌ ডিমিনিছড সৰি বি ডিমিনিছড আকৌ চি সৰি চি হয়নে ডাইটনিক কৰ্ডছ যদি ডাইটনিক নাজানে মই ডাইটনিক্সৰ ওপৰত ভিডিঅ' বনাই থৈছোঁ চাই ল'ব লিংক ইয়াত দিয়া আছে তেতিয়া আমাৰ এই যোনটো তো এই নোটকেইটাত আমি তাৰ মাজৰ যিকেইটা নোট থাকে তাত আমি ডিমিনিছ লগাই লগাই যাব পাৰোঁ মানে হয়নে তো এটা এটা টেনশ্যন আমি দি যাব পাৰোঁ তো ডিমিনিছৰ মেইন কামেই হ'ল সেইটো অলপ কম সময়ৰ কাৰণে আহে ডিমিনিছটো যদি আমি বহুত দেৰি কাৰণে বজাই দিওঁ কিন্তু শুনিবলৈ খুব বেয়া লাগি যাব আমি যদি ডিমিনিছত ৰৈ দিওঁ এইটো বহুত আনষ্টেবল এটা কৰ্ড হয় আমি যদি গান এটা যদি বজাই থাকোঁ এনেকৈ ৰৈ দিলে কিন্তু শুনিবলৈ খুব বেয়া লাগিব কিন্তু এইটো বজোৱাৰ পিছত এটা কৰ্ড দিওঁ সেই কৰ্ডটোৰ যিটো কি ক'ম যিটো চাউণ্ড সেই চাউণ্ডটোক আৰু এম্প্লিফাই কৰি পেলাই আৰু ধুনীয়া কৰি এম্প্লিফাই কৰে চ' দিছ ইজ দ্য ইউজ অফ ডিমিনিছ কৰ্ড ট্ৰাই কৰক মই এতিয়ালৈকে ইমানেই ইউজ কৰিছোঁ ডিমিনিছ কৰ্ড ত' যিটো মই ইউজ কৰিলোঁ সেইটো মই আপোনালোকক দেখুৱাই দিলোঁ যদি ভাল লাগিছে এপ্লাই কৰিব আৰু যদি বেলেগো কিবা ট্ৰিক আছে আপোনালোকৰ ওচৰত যদি আপোনালোকে যদি কিবা কৰিছে তেনেহ'লে নিশ্চয় মোক জনাব কমেণ্ট কৰি ক'ব কেনেকুৱা লাগিছে চি ইউ ইন দ্য নেক্সট ভিডিঅ' বাই বাই